বহুত অসুবিধা পাইছো। আমি আহতে মানে এই দলংটো ভৰি হেমুৱাব বুলি আমি ভয় কৰো, তাৰ কাৰণে এই দলংটো আমাক ভাল হ'ব লাগে বুলি মই ক'ব বিচাৰিছো। হয়, মই দৈনিকা হাজৰিকা। চৰকাৰকে এই আবদান বুলি জনাব পাৰোঁ, কাৰণ এই দলংটো আমাৰ কাৰণে বহুত বেয়া হৈ আছে। কাৰণ এই দলংটো মানে ব্ৰিজটো ভাল কৰা নাই, আৰু আমি অহা যোৱাত বহুত মানে হয় কষ্ট কৰিবলগীয়া হয়। মানে দলংটো দিছে যে কাঠৰে লোহাবিলাক উঠি উঠি কাৰণ যাই আছে, সেইকাৰণে আমাক দলংটো ভাল লাগে, ভাল কৰিব লাগে। হয়, ভয় লাগে। এইটো তাৰমানে ধৰকচোন, এতিয়া আমি অহা যোৱাৰ কাৰণে যেনেকৈ অসুবিধা হৈছে, কোনো গাড়ী ঘোঁৰা একো চলাব পৰা নাই, আমাৰ বহুত ৰাস্তা খোজকাঢ়ি ইফালে সিফালে যাব লগা হ'লে খোজকাঢ়ি যাব লগা হয়। গতিকে আমাৰ এই দলংখন সোনকালে কিবা কৰি কাৰণে আমাৰ সেই এম এল মহোদয়ে হয়তো ৰাস্তাটো দলংটো পকী কৰি দিয়ে, এইখিনি আশা ৰাখি হ'ল। বহুত অসুবিধা পাইছো। আমি আহতে মানে এই দলংটো ভৰি হেমুৱাব বুলি আমি ভয় কৰো, তাৰ কাৰণে এই দলংটো আমাক ভাল হ'ব লাগে বুলি মই ক'ব বিচাৰিছো। হয়, মই দৈনিকা হাজৰিকা। চৰকাৰকে এই আবদান বুলি জনাব পাৰোঁ, কাৰণ এই দলংটো আমাৰ কাৰণে বহুত বেয়া হৈ আছে। কাৰণ এই দলংটো মানে ব্ৰিজটো ভাল কৰা নাই, আৰু আমি অহা যোৱাত বহুত মানে হয় কষ্ট কৰিবলগীয়া হয়। মানে দলংটো দিছে যে কাঠৰে লোহাবিলাক উঠি উঠি কাৰণ যাই আছে, সেইকাৰণে আমাক দলংটো ভাল লাগে, ভাল কৰিব লাগে। হয়, ভয় লাগে। এইটো তাৰমানে ধৰকচোন, এতিয়া আমি অহা যোৱাৰ কাৰণে যেনেকৈ অসুবিধা হৈছে, কোনো গাড়ী ঘোঁৰা একো চলাব পৰা নাই, আমাৰ বহুত ৰাস্তা খোজকাঢ়ি ইফালে সিফালে যাব লগা হ'লে খোজকাঢ়ি যাব লগা হয়। গতিকে আমাৰ এই দলংখন সোনকালে কিবা কৰি কাৰণে আমাৰ সেই এম এল মহোদয়ে হয়তো ৰাস্তাটো দলংটো পকী কৰি দিয়ে, এইখিনি আশা ৰাখি হ'ল।